Hello everyone and welcome to my Infinite Prospect YouTube channel. বন্ধু-বান্ধৱীসকল আপোনালোকে জানেনে যে এজন সম্পূৰ্ণ দৃষ্টিহীন বা সম্পূৰ্ণ অন্ধ ব্যক্তি এজনেও আপোনালোকৰ দৰে এটা স্মাৰ্টফোন বা এটা এন্ড্ৰইড ফোন ব্যৱহাৰ কৰে। আপোনালোকে যিদৰে এটা এন্ড্ৰইড ফোনৰ জৰিয়তে কল কৰে, WhatsApp মেছেজ কৰে, YouTube ব্যৱহাৰ কৰে, ঠিক একে ধৰণে এজন সম্পূৰ্ণ দৃষ্টিহীনও এন্ড্ৰইড ফোনৰ জৰিয়তে কল কৰিব পাৰে বা WhatsApp বা YouTube ব্যৱহাৰ কৰিব পাৰে আৰু অনলাইনত মোবাইলৰ ৰিচাৰ্জও কৰিব পাৰে। সো শুনি আচৰিত নহব বন্ধু-বান্ধৱীসকল, মই কণমণি দাস আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম যে এজন সম্পূৰ্ণ অন্ধ বা সম্পূৰ্ণ দৃষ্টিহীন ব্যক্তিয়ে কিদৰেনো এটা স্মাৰ্টফোন বা এটা এন্ড্ৰইড ফোন বন্ধু-বান্ধৱীসকল এয়া মোৰ মোবাইলৰ স্ক্ৰীন ওপেন কৰিছো আৰু ইয়াত এতিয়া আপোনালোকক প্ৰেক্টিকেল কৰি দেখুৱাম যে এজন সম্পূৰ্ণ দৃষ্টিহীন বা কমপ্লিট ব্লাইণ্ড পাৰ্সন এজনে কিদৰেনো এটা এন্ড্ৰইড ফোন ব্যৱহাৰ কৰে। সো ফাৰ্স্ট আপোনালোকক কনটেক্সলৈ গৈ এটা নাম্বাৰ এটা সাৰ্চ কৰি দেখুৱাম। Phone. Selected contacts. Search. Keyboardখন মই ওপেন Showing English US QWERTY keyboard. আৰু Phone. ইয়াত Editing. Search. মই মোৰ Edit বাৰ options নম্বৰটো available. সাৰ্চ কৰি দেখুৱাম। মোৰ বাৰ নম্বৰটো জয়া বাইদেউ জিও বুলি সেভ কৰিছিলো। J A A Y A A. তো চাওক Jaya Badio Geo. যেতিয়া মই জয়া বুলি লিখিছো তো ওপৰত অলৰেডি আহিয়ে গৈছে আৰু টকবেকে অলৰেডি ৰিড আউট কৰি দিছে, টকবেকে অলৰেডি পঢ়ি দিছে। চাওক Jaya Badio Geo. জয়া বাইদেউ জিও আৰু তাইক যদি মই কল কৰিব বিচাৰো তেতিয়া হলে ইয়াত Expand. SIM card 1 call সিম button. কাৰ্ড 1 সিম কাৰ্ড 1 এৰে কল কৰিব বিচাৰিলে সিম কাৰ্ড 1, SIM card 2 call SIM card button. 2. Message button. ইয়াত মেছেজ কৰিব বিচাৰিলে ডাইৰেক্টলি মেছেজ কৰিব পাৰো Video call আৰু button. ভিডিও কৰিব বুজিলে ভিডিও কল কৰিব পাৰো। সো বন্ধু-বান্ধৱীসকল এতিয়া আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে যে মোৰ এখন মোবাইলটো যতে টাচ কৰিলেও স্ক্ৰীনৰ যিকোনো ঠাইত টাচ কৰিলে হেতু কৈ থাকে আৰু মই কওঁ যে টকবেকে ৰিড আউট কৰি দিছে। তো এটো টকবেকনো কি অপচন হয়? মই যেতিয়া হোম পেজত আছিলো আৰু কনটেক্সট টাচ কৰোতে কনটেক্সট বুলি কৈছে আৰু ইয়াত আহি যেতিয়া কিবোৰ্ড ওপেন কৰি মই যেতিয়া JAY বুলি সাৰ্চ কৰিছো তো প্ৰত্যেকটো বস্তু কৈ আছে। ইনফেক্ট ইয়াত মই যেতিয়া ফাইনেল ৰিজাল্ট জয়া বাইদেউ জিও যিটো ওলাইছে Jaya Badio Geo +9 1. চাওক এইটোও কৈ আছে। তো একচুয়ালি এই টকবেকনো হয় কি? So বন্ধু-বান্ধৱীসকল, talkback is a screen reader. When it is on, it provides spoken feedback. এই talkback অপশনটো যেতিয়া অন থাকে, এটো বাই ডিফল্ট অফ থাকে, সকলোৰে মোবাইলত এটো থাকে কিন্তু এটো অফ থাকে। তো আমি এটো অন কৰি লওঁ আৰু যেতিয়া এটো অন হয় তাৰ পিছত এই স্ক্ৰিনত যিবোৰ আহে সকলোবোৰ ইটস এন এভৰি আইটেম ই ৰিড আউট কৰি দিয়ে। ঠিক আছে, এই দৰে Jaya Badio Geo plus. জয়া বাইদেউ জিও। তো এতিয়া মই আপোনালোকক দেখুৱাম যে এই টকবেক অপশনটো ক'ত পোৱা যায়। আপোনালোকে আপোনালোকৰ মোবাইলবোৰত চেক কৰি ল'ব। ঠিক আছে, তো সেটিংছত যাম। ফাৰ্স্ট App screen page 1 of 4. Settings. এই সেটিংস অপশন পালো Settings. আৰু Search settings. Accessibility. Voice. চাওক আপোনালোকক গোটেই Wallpaper. যাওক এনেকুৱাকে Down. Biometrics and advanced features. Motion. এডভান্স Apps default apps permission manager. General manage. Accessibility. Voice assistant. Mono on. এক্সেসিবিলিটি। তো এক্সেসিবিলিটিৰ ভিতৰত Accessibility. গলো Navigate আৰু up. ইয়াত Interaction and dexterity. Advanced settings. Manage installed services. Talkback and more ইনষ্টল services. সাৰ্ভিসেস। সো ইনষ্টল সাৰ্ভিসৰ Installed ভিতৰত services. গলো Navigate up. আৰু ইয়াত চাওক আপোনালোকে Talkback on. টকবেক অন হৈ আছে। বাই ডিফল্ট এটো সকলোৰে অফ থাকে। Talkback. Navigate up. চাওক ইয়াত ডেসক্ৰিপচনটো দিয়া আছে, আপোনালোকে ইয়াক স্ক্ৰিনশ্বট লৈ পঢ়িব পাৰিব। সো বন্ধু-বান্ধৱীসকল, একচুয়ালি মোবাইল আমাৰ কোনো এক্সট্ৰা মোবাইল স্পেশাল মোবাইল নাথাকে। ব্লাইণ্ড হোৱাৰ কাৰণে আমাৰ মোবাইল বেলেগ নহয়, সকলোবোৰ একেই হয়। জাস্ট এই অপশনটো আমি অন কৰি লওঁ আৰু তাৰ পিছত আপোনালোকৰ দৰে এটা মোবাইল এই এন্ড্ৰইড মোবাইলটোকে আমি ইউজ কৰোঁ। ঠিক আছে, তো আকৌ বহুতে মোক কোৱেশ্চন কৰে যে When talk. ডাইল পেডত Installed আমি
নাম্বাৰ কিদৰে ডায়াল কৰোঁ কাৰোবাক যদি ফোন কৰিবলগীয়া হয় তো Home screen, page কিদৰে 1 of 1, নাম্বাৰটো default আমি page. ডায়াল Home. কৰোঁ সো সেইটো মই এতিয়া দেখুৱাম Actions available. Phone. Keypad tab 1 of keypad. মই মোৰ নিজৰ নম্বৰটোৱে ডায়াল কৰিম ঠিক আছে ইয়াত আপোনালোকে চাব 9. 9 9. Rupamity 7. 7. 7 0. 0. 0 7. 7. 0. 0. 6. 6. 2. 2. 4. 5. 5. 5 4. 4. 4 9. 9. 9,707,000,000. Kanmoni Boda. 9. সো মই কনমনি ভোডা বুলি সেভ কৰিছো মোৰ ভোডাফোনৰ নম্বৰ হয় কাৰণে তো কিপ্যাডত আমি এনেকুৱাকৈ নাম্বাৰো ডায়াল কৰিব সো ফ্ৰেন্ডছ এতিয়া মই আপোনালোকক হোৱাটছআপ মেছেঞ্জাৰটো ব্যৱহাৰ কৰি দেখুৱাম যেহেতু আপোনালোকে দেখিছে যে দুটাকৈ হোৱাটছআপ মেছেঞ্জাৰ মই ব্যৱহাৰ কৰি আছো আৰু তাৰে এটা ওপেন কৰিম WhatsApp. Actions available. WhatsApp. WhatsApp locked. তো হেতু ফিংগাৰপ্ৰিন্ট লক ৰখা আছে এটো আনলক কৰিম WhatsApp. Search. WhatsApp search মই যেতিয়া ফিংগাৰটো মুভ কৰিম তেতিয়া যেটো নামত মোৰ ফিংগাৰটো টাচ হয় এই নামটো স্ক্ৰিন ৰিডাৰে ৰিড আউট কৰি দিব জাস্ট লাইক Technology for Blind 2322 for Technology Broadband. for blind ঠিক আছে Assam Disability Movement. ফার্স্ট আছে আসাম ডিসেবিলিটি মুভমেন্ট Technology for Blind 2322 for Broadband. HD. Blind Help on Technology. ব্লাইন্ড হেল্প অন Blind Help on টেকনোলজি Technology. Android, iOS. Android Android, iOS Help 2322. Exam job info. এক্সাম জব Exam job ইনফৰমেশন বুলি আছে তো তেনেকুৱাকৈ আপোনালোকে যিহেতু দেখি পায় তো ধৰি লওক আসাম ডিসেবিলিটি মুভমেন্ট হেতুত আপোনালোকে যাব বিচাৰিছে তো ডাইৰেক্ট আপোনালোকে টাচ কৰি দিব তো হেতু ওপেন হৈ যাব কিন্তু আমি যেহেতু গমেই নাপাওঁ কিন্তু আমি গম পাওঁ যে আসাম ডিসেবিলিটি মুভমেন্ট বুলি গ্ৰুপটোত মই আছো আৰু ইয়াত ডেফিনেটলি ইয়াত আছে কিন্তু ক'ত আছে হেতু মই নাজানো তো হেতুৰ কাৰণে আমি ফিংগাৰটো স্ক্ৰিনত মুভ কৰো মুভ যেতিয়া কৰিম তেতিয়া স্ক্ৰিন ৰিডাৰে য'ত টাচ হয় যেটো চাৰ্টত টাচ হয় হেতুৰ নামটো কৈ যায় যেনেকুৱাকৈ এই মাত্ৰ আপোনালোকক দেখুৱালো তো মই এতিয়া আসাম ডিসেবিলিটি মুভমেন্ট এই গ্ৰুপটোত মই ধৰি লওক যাম Assam Disability Movement. তো ইয়াত প্ৰথম কলে ঠিক আছে ফিংগাৰটো ৰখাৰ লগে কলে তো ইয়াত মই ডাবল ট্যাপ কৰিব লাগিব ঠিক আছে তো ডাবল ট্যাপ কৰিলো WhatsApp. Type a message. চাওক Edit options ডাবল available. ট্যাপ কৰাৰ লগে লগে ইয়াত ভিতৰলৈ আহি গ'ল Play video. Open video externally. How to sing Sorry Gama by ETI Eloquent. সো ইয়াত এটা ইউটিউব লিংক এটা শ্বেয়াৰ কৰিছে ঠিক আছে ইয়াত মই বেলেগ একো নকৰো কাৰণ যেহেতু এটা এটা গ্ৰুপ হয় আৰু ইয়াত মই আপোনালোকক দেখুৱাম যে মেছেজ Type a message. কিদৰে মই Edit options available. Showing English US QWERTY keyboard. Open মেছেজ features menu. কিবোৰ্ডখন মই ওপেন কৰিলো আৰু ইয়াত মই জাস্ট লিখিম গুড নাইট অপচনটো Capital G. O. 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 D. D. Good night. সো ফ্ৰেন্ডছ আপোনালোকে দেখিছে ইয়াত গুড বুলি লিখোতে ওপৰত গুড নাইট বুলি অটোমেটিক আহি গৈছে আৰু ইয়াত গুড নাইট লিখাও গ'ল আৰু আপোনালোকে যিদৰে মেছেজটো টাইপ কৰাৰ পিছত ইয়াত যেটো সেন্ড বাটন আছে সেন্ড বাটনটোত আপোনালোকে এবাৰ টাচ কৰি দিয়াৰ লগে লগে এই মেছেজটো সেন্ড হৈ যায় এইদৰে Send. বাট মই ইয়াত যেতিয়া টেপ কৰিছো টাচ কৰিছো তো ইয়াত স্ক্ৰিন ৰিডাৰে হেতু সেই বাটনটো সেন্ড হয় নে কি হয় হেতু জাস্ট ৰিড কৰি দিছে পঢ়ি দিছে কাৰণ ইয়াৰ কাষত আৰু বেলেগো বাটন আছে Attach. চাওক এটাচ আছে এটাচৰ কাষত আকৌ Send. সেন্ড আছে তো হয়তো আনফৰচুনেটলি এটাচটো ক্লিক কৰা যাব পাৰে তো সেই কাৰণে ফাৰ্স্ট যেটো ট্যাব হয় এটো স্ক্ৰিন ৰিডাৰে ৰিড কৰি দিয়ে আৰু নেক্সট যদি মই এটো যদি সেন্ড কৰিব বিচাৰো মেছেজটো তো ইয়াত ডাবল ট্যাপ কৰি দিম জাস্ট লাইক দ্যাট Showing English US QWERTY keyboard. ঠিক আছে Open features menu. তো সেন্ড হৈ গ'ল Good night 012 sent. আৰু এতিয়া মই এই মেছেজটো ডিলিট ফৰ এভৰিওয়ান কৰি দিম চাব Delete. Delete for everyone. ডিলিট ফৰ এভৰিওয়ান হৈ গ'ল Editing. You deleted this message 012. ইয়াত কৰিব নালাগে English U. মইটো গুচাই দিলো WhatsApp. Home. হোৱাটছআপ মেছেঞ্জাৰটো কিদৰে ফিংগাৰপ্ৰিন্ট লক ৰখায়
আমি কিদৰে ফিংগাৰপ্ৰিণ্ট লক ৰাখিব পাৰো WhatsApp মেসেঞ্জাৰত এটো মই দেখাম Calls. More options. মোৰ অপচনত যাম Pop up window. Payments. সেটিংছত যাম Settings. Settings. Account privacy security. আৰু Account. সেটিংছৰ Navigate up. ভিতৰত যেটো প্ৰাইভেসি অপচন আছে সেই Privacy. প্ৰাইভেসি Privacy. Navigate up. প্ৰাইভেসি ওপেন হৈ গল আৰু ইয়াৰ একেবাৰে তলত আছে Fingerprint lock enabled immediately. ফিংগাৰপ্ৰিণ্ট লক মোৰটো এনেবল হৈ আছে Fingerprint lock. Navigate up. ঠিক আছে তো Unlock with fingerprint when enabled. You'll need to use home. মোৰ অলৰেডি ফিংগাৰপ্ৰিণ্ট লক ৰখাই আছে তো আপোনালোকে দেখিছিলে মই যেতিয়া ফাৰ্স্ট WhatsApp ওপেন কৰিছিলো তো ফিংগাৰপ্ৰিণ্ট লক ৰখা আছিল তো ইয়াক মই এবাৰ ডিসেবল Unlock with fingerprint. Off. Unlock with fingerprint when আপোনালোকে চাব মই এবাৰ বেক হোম WhatsApp. WhatsApp মেসেঞ্জাৰৰ পৰা আৰু এগেইন WhatsApp মেসেঞ্জাৰ ওপেন Search. কৰিম WhatsApp. তো চাওক WhatsApp. ফ্ৰেন্ডছ Search. এতিয়া ইয়াত লকটো ওপেন কৰিব নালাগে ডাইৰেক্ট WhatsApp ওপেন হৈ যায় WhatsApp ৰিসেন্টলি এটা নিউ ফিচাৰ লঞ্চ কৰিছে যাৰ দ্বাৰা আপোনালোকৰ WhatsApp এপ্লিকেশনটো ডাৰ্ক মোডতো ব্যৱহাৰ কৰিব পাৰে তো সেটিংছলৈ গৈ মই ডাৰ্ক মোড কেনেকুৱা কৈ স্ক্ৰীন ৰিডাৰ সহায়ত এনেবল কৰিব পাৰি হেতু দেখুৱাম তো সেটিংছলৈ যাম More options. New settings. ইয়াত আপোনাৰ 3 নম্বৰ Navigate অপচন up. যেটো চাৰ্ট ৱালপেপাৰ আমি আগতে গৈছিলো সো তাত মই এতিয়া যাম আৰু তাত আপোনালোকৰ থিম বুলি পাব Chat theme wallpapers chat history. Chat theme light. মোৰ ইয়াত লাইট হৈ আছে Choose theme. System default. লাইটত চেক হৈ আছে তো ইয়াত মই ডাৰ্ক কৰিম Dark. Checked. মোৰ কোনো এফেক্ট নকৰে ইয়াত Okay. ডাৰ্কে হওক লাইটে হওক মই কোনো গম নাপাও বাট জাস্ট এটো আপোনালোকক দেখুৱাৰ কাৰণে Okay. তো Chats. Navigate up. Settings. গোটেই WhatsApp এপ্লিকেশনটোৱে হোম Status. পেজৰ পৰা আদি কৰি বা ষ্টেটাস পেজ Calls. এই Status. গোটেইটো আপোনাৰ Chats 31. ডাৰ্ক মোড হৈ গ'ল এতিয়া অনলাইন মোবাইলৰ ৰিচাৰ্জ পেটিএমৰ জৰিয়তে কৰি দেখুৱাম সো লেট মি ওপেন মাই পেটিএম এপ্লিকেশন Paytm. Actions available. এয়া পেটিএম এপ্লিকেশনটো ওপেন হৈ গ'ল আৰু ইয়াত মই Paytm. Open navigation drawer. ৰিচাৰ্জ পে বিল অপচন যেটো আছে সেইটো ওপেন কৰিম Recharge pay bill. Recharge pay bills. ৰিচাৰ্জ Recharge পে pay bills. বিল অপচনটো ওপেন কৰাৰ পিছত এনেকুৱা ধৰণৰ চাৰ্টখন ওপেন হ'ব আৰু ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ অপচন আছে মোবাইল প্ৰিপেড মোবাইল পোষ্টপেড বিল পেমেন্ট এনেকুৱা বহুত ধৰণৰ আছে তো মোৰ যেহেতু সিমখন প্ৰিপেড হয় তো মই মোবাইল প্ৰিপেডত ক্লিক কৰিম মোবাইল প্ৰিপেডত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ পেজটো খুলিব তো ইয়াত মই আগতে যেহেতু মই ৰিচাৰ্জ কৰিছোৱে মোৰ নামটোৰে কলমনি ভোডাফোন বা যিবোৰ মই ৰিচাৰ্জ কৰিছো ইয়াত তলত আহি যায় আৰু আপোনাৰ নহলে ওপৰত নামটো সাৰ্চ কৰিব পাৰে ঠিক আছে বা মোবাইল নাম্বাৰ এন্টাৰ কৰিব পাৰে তো মই যেহেতু তো কলমনি ভোডা এনেকৈ আছে হেতুত মই ক্লিক কৰিলো তো ক্লিক কৰাৰ পিছত ইয়াত এমাউন্টটো ক্লিক কৰিব দিছে মই কিমান টকাৰ ৰিচাৰ্জ কৰিম তো মই ৰিচাৰ্জ কৰিম 49 rupees 4 and 9 so 49 ক্লিক কৰিলো ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ আহিছে মই ডান কৰি দিলো so ইয়াত আপোনাৰ proceed to pay 49 rupees আহিছে তাত ক্লিক কৰিব লাগিব just a minute so আপুনি এতিয়া ইয়াত আহিছে যে আপুনি কিহেৰে আপুনি পে কৰিব আপুনি পেটিএমৰ যেটো ওয়ালেট আছে তাৰ থ্ৰুৰে কৰিব নে আপুনি ক্ৰেডিট কাৰ্ডৰ জৰিয়তে কৰিব নে কিহৰ জৰিয়তে কৰিব তো মই ইউপিআই আইডিৰ জৰিয়তে কৰিম ইউপিআই so হেতু মোৰ যেটো অলৰেডি চেক হৈ আছে তো ইয়াত মই কৰিম পে 49 rupees so pay 49 rupees কৰাৰ পিছত ইয়াত মই ইউপিআই আইডি মোৰ যেটো ইউপিআই আইডি হয় হেতু ইয়াত ক্লিক কৰিব লাগিব
তো ইয়াত UPI ID ক্লিক কৰাৰ পিছত আপোনালোকে চাওক মোৰ যিটো ৰিচাৰ্জ আছিলে সেইটো সাকসেসফুলি মই ৰিচাৰ্জ কৰিব পাৰিলোঁ ইয়াত টকবেকে গোটেইখিনি মোৰ কৈ দিছে আপোনাৰ ইয়াত আপোনাৰ গোটেই আপোনাৰ মোবাইল নম্বৰ গোটেই সাকসেসফুল বুলি আপোনাৰ দেখাইছে আপোনাৰ মোৰ যেটো ৰিচাৰ্জ সাকসেসফুল বুলি ইয়াত কৈও দিছে টকবেকে তো এই ধৰণে আমি পেটিএম ব্যৱহাৰ সো বন্ধু বান্ধৱীসকল এইদৰেই এজন সম্পূৰ্ণ দৃষ্টিহীন বা সম্পূৰ্ণ অন্ধ ব্যক্তি এজনেও আপোনালোকৰ দৰে এটা স্মাৰ্টফোন বা এন্ড্ৰইড ফোন ব্যৱহাৰ কৰিব পাৰে and friends one of my purpose of making this video is to spread awareness regarding a blind person in our society so বন্ধু বান্ধৱীসকল আপোনালোকে যদি এই ভিডিওটো চাই ভাল পাইছে তেতিয়াহ'লে আমাৰ এই ভিডিওটো লাইক কৰক আৰু মোৰ এই যেটো উদ্দেশ্য এই ভিডিওটো বনোৱাৰ যেটো উদ্দেশ্য তাক সফল কৰিবলৈ আপোনালোকে মোৰ এই ভিডিওটো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰক আৰু এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও ইন ফিউচাৰ চাবৰ কাৰণে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰক